হ্যালো ফ্রেন্ডস, কি খবর? আশা করো খবর নিশ্চয় ভাল, আমারও ভাল। অসমীয়া বাৰী বনশ্রী ইউটিউব চ্যানেল আর বনশ্রী বৰুৱা ফেসবুক পেজলৈ মই বনশ্রী আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি আপোনালোকৰ মাজলৈ লৈ আহিছো এটা নতুন ভিডিও। আপোনালোকে মোৰ আগৰ ভিডিওত দেখিছিলে যে মই ঘৰতে নেমুৰে কেনেদৰে তৈয়াৰ কৰিছিলো লিকুইড ডিশ্বাশ বাৰ, আৰু তাৰ ডিশ্বাশ বাৰ বনাওঁতে থাকি গৈছিল যে নেমুৰ বাকলিখিনি আৰু ডিশ্বাশ বাৰৰ পৰা ওলোৱা ডিঙৰিখিনি, সেইখিনিয়ে মই আজি আপোনালোকক কিবা এটা কৰি দেখুৱাম। আপোনালোকে নিশ্চয় ভিডিওটো চাই ভাল পাব আৰু আপোনালোকো উপকৃত হ'ব পাৰিব যদি ভিডিঅ'টো চাই থাকিব শেষলৈকে। আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আৰু যদি মোৰ ফেচবুকত চাই আছে ভিডিঅ'সমূহ মোক প্লিজ মোৰ ফেচবুকখন ফ'ল' কৰি দিব আৰু নতুন নতুন ভিডিঅ'সমূহ তেতিয়া চাই থাকিবলৈ পাব। এয়া মোৰ লিকুইড ডিশ্বাশ বাৰ বনাই ৰখি গৈছিলে, যিখিনি লিকুইডখিনি বটলত ভৰালোঁ আৰু ওপৰৰ পৰা তাৰ চাকি ল'লোঁ। চাকি লোৱাৰ পিছত থাকি গ'ল এইখিনি মই এতিয়া বনাম এটা ঘৰতে তৈয়াৰ কৰি ল'ম বাচন ধোৱা চাবোন। আৰু এইখিনি কালাৰটো চাওকচোন, পতঞ্জলী ডিশ্বাশ চাবোনতেই হৈছে, পতঞ্জলী চাবোনতে। আৰু এইখিনি এতিয়া এনেদৰে নহয়, এইখিনি বনাবৰ কাৰণে মই আনি থৈছিলোঁ অনলাইনৰ পৰা অৰ্ডাৰ কৰি এইটো চব বেছেৰে নবনায় বাৰু চাবোন, বাচন ধোৱা চাবোন, কাপোৰ গা ধোৱা চাবোনে বনায়। মই গা ধোৱা চাবোনৰ কাৰণে আনি থৈছিলোঁ। এতিয়া মই ইয়াত চব বেছ অলপ কাটি ল'ম আৰু কেনেকৈ কি প্ৰক্ৰিয়াই কৰি যাওঁ আপোনালোকক দেখুৱাই থাকিম বাৰু। মই চব বেছটো খুলি লৈছোঁ, চব বেছ অলপ লৈ ল'ম। এয়া এইটো পুৰা চব বেছ লৈ লৈছোঁ। এই চব বেছটো পুৰা এতিয়া মই বাচন ধোৱা চাবোন সৰু সৰুকৈ কাটি ল'ম আৰু মই ডাবল ব্ৰইলাৰ মেথড এপ্লাই কৰিম। সৰু সৰুকৈ কাটি লৈছোঁ, মই এতিয়া চব বেছখিনি সৰু সৰুকৈ কাটি ল'লোঁ। এইখিনি অকণমান অকণমান ডাঙৰ হৈ আছে, কাটি ল'লোঁ এইখিনি। এতিয়া এই অন্যহাতে মই নিম চাবোন বনাবলৈ যেনেদৰে চব বেছখিনি গলাইছিলোঁ ঠিক সেই একেদৰে বাচন ধোৱা চাবোন বনাবৰ কাৰণে সেইটো মেথতে এপ্লাই কৰিছোঁ। কিন্তু বাচন ধোৱা চাবোন বনাবৰ কাৰণে চব বেছ নহয়, কিন্তু চব বেছেও বনাব পাৰি। মোৰ যিহেতু কাষ্টিক চৌডাৰ নাই, সেইকাৰণে চব বেছেই বনাবলৈ লৈছোঁ, একেটা পদ্ধতিয়ে এপ্লাই কৰিছোঁ। আপোনালোকেও সেই একেদৰে কৰিব পাৰিব, একেটা পদ্ধতিৰে। এয়া চব বেছখিনি গলি প্ৰায় শেষ হ'ল। এতিয়া নেমুৰ ডিশ্বাশ বাৰ বনাই যিখিনি নেমুৰ গেটখিনি থাকি গৈছিলে চাৰ্ফ আৰু ভিনেগাৰ দিয়া, সেইখিনি মই এতিয়া ইয়াত বাকী দিছোঁ, কাৰণ অলৰেডি তাত চাৰ্ফ ভিনেগাৰ এইখিনি দিয়াই আছে। তথাপিও লাগিলে মই পিছত আৰু অলপ দিম, এনে বাকী দি লৰাই আছোঁ। ডিশ্বাশ বাৰ বনাই থাকি যোৱা মিশ্ৰণখিনি আৰু গলাই ৰখা চব বেছখিনি এতিয়া সংমিশ্ৰণ কৰি দিছোঁ আৰু প্ৰায় চব বাচন ধোৱা চাবোন হ'বই হৈ গৈছে। আৰু মোৰ তৈয়াৰ ভীমবাৰ তৈয়াৰ হ'ব হৈয়ে গৈছে। এতিয়া মই ইয়াত আৰু অলপ চৌডাৰ দি দিছোঁ, কাৰণ বাচনখিনি খুব সহজে তেতিয়া চফা হ'ব। মই বৰ বেছি ঘঁহি থাকিও টান পাওঁ, সেয়ে দিছোঁ। নিদিলেও হয়, আপোনালোকে নিদিয়াকৈও থাকিব পাৰে। মিশ্ৰণখিনি দেখিছে এনেকুৱা হৈছে। এতিয়া মোৰ এইটো আছিলে আগতে চাবোন অনা বক্স, এইটো পতঞ্জলী চাবোনেই আছিলে নে কি নাজানো। এইটোতে মই এতিয়া এইখিনি ৰাখি দিম আৰু এইটোত পিছত ব্যৱহাৰ কৰিবলৈ সুবিধা হ'ব। খালীবোৰ মই পেলাই নিদিওঁ, কেতিয়াবা কিবা কামত আহিব বুলিয়ে ৰাখি থওঁ, এনেকৈ ধুই পখালি চাফ চিকুণ কৰি থওঁ। এতিয়া দেখিছোঁ এইটোৱে মোৰ কামত আহি গৈছে। এয়া মই এতিয়া এইটোত এনেদৰে এইখিনি দি দিম। এতিয়া পিছতহে গম পাব ৰিজাল্ট কেনেকুৱা হয় আৰু ভালেই হয়নে বেয়াই হয়। যদি ভাল হয় আপোনালোকলৈ ভিডিঅ'টো দিম আৰু যদি বেয়া হয় নিদিওঁ, কাপ হ'ব। এইটো বাচনটোৰ পৰা এইখিনি ইয়াতে আনিলোঁ, হাতেৰে চুটি দিলোঁ থকাখিনি বাচন খালি। এতিয়া এইখিনি এনেকৈ হাতে দিয়ে মিলাই দিছোঁ ধুনীয়াকৈ। এইটো 75 টকীয়ামানৰ চাবোন হৈ যাব, এতিয়া ডাঙৰ ইমান ভৰ্তি নাথাকে। কালাৰটো কিন্তু বৰ ধুনীয়া আছে। কালাৰটো কেনেকুৱা লাগিছে বাচন চাবোনৰ? কালাৰটো বাচন চাবোন চাবোন লাগিছে। এইটো মই এতিয়া এটাই বনাইছোঁ, ইমানখিনি মিশ্ৰণ আছিলে। এইখিনি মই এতিয়া 30-40 মিনিটমান ৰাখি দিম, ৰখাৰ পিছত আপোনালোকক ৰিজাল্ট দেখাম, চাই থাকিব। ইয়াত 30 মিনিটৰ পাছত মই বাচন ধোৱা চাবোনটো উলিয়াই ল'লোঁ। চক ৰিজাল্ট ইমান ধুনীয়া, ইমান পাৰফেক্ট হৈছে নহয়, একদম পতঞ্জলী চাবোন চাবোন লাগিছে। আপোনালোকেও এনেকৈ তৈয়াৰ কৰি চাবচোন। মই ভাবিছিলোঁ যদি ভাল নহয় আপোনালোকক নেদেখুৱাম, কিন্তু আপোনালোকক নেদেখুৱাই নোৱাৰোঁ। ৰিজাল্ট ইমান ধুনীয়া হৈছে, ইমান পাৰফেক্ট, আৰু বাচনো টান মাৰি গৈছে পূৰা, আৰু বাচনো খুব ধুনীয়াকৈ চাফা হৈ গৈছে। আমাৰ পেলাই দিবলগীয়া একো বস্তুৱেই নাথাকে, আমি ইচ্ছা কৰিলে চববোৰ ইউজ কৰি পেলাবই পাৰোঁ।